नमस्कार बंधु बान्धवी आसामी जिके नाम आम यूट्यूब चेनेल स्वागत बंधु बान्धवी आगर भिडिओ तो सोधा अपना प्रश्न तो आमार देहर आटाइतक डांगर अंग तो कि यह प्रश्न तो शुद्ध उत्तर तो हल साल यह प्रश्न तो शुद्ध उत्तर दिया प्रथम दहगी नाम हल रूपसन आली डॉक्टर विश्वज्योति डेका मणिमाला कलिता परीक्षित गगै विकास भराली देवजानीज ब्लॉक्स एंड कार्ब्स गगन लाइफ वन निविर कियेतन धेमाजी और मामनी कलिता आपनालके शुद्ध उत्तर तो कमेन्ट कर बहुत बहुत धन्यवाद बंधु बान्धवी आपनालोकर भिडिओटोत पाँचटा इंटरेस्टिंग प्रश्न उत्तर आगबढ़ाइछो और प्रत्येक प्रश्न उत्तर दिबले आपनालोकर हातत थाकिब पाँच सेकेंडक उत्तर दिबले जदि पाँच सेकेंडतकै अधिक समय प्रयोजन है तेन्ते भिडिओटो पज कर लब आउकसोन पलम नकरि भिडिओटो आरम्भ करूँ। एक नम्बर प्रश्न तो हल मानुहर डीएनएर होते कि फलर डीएनए 60% मिले समय आरम्भ ये प्रश्न उत्तर तो हल मानुहर डीएनएर होते कलर डीएनए 60% मिले। दुई नम्बर प्रश्न तो हल अलिम्पिक गोल्ड मेडेलत किमान परिमाणर सोन थाके समय आरम्भ এই প্ৰশ্নটোৰ উত্তৰটো হ'ল অলিম্পিক গোল্ড মেডেলত 5.2% সোণ থাকে। তিনি নম্বৰ প্ৰশ্নটো হ'ল কিতাপৰ প্ৰথম আৰু শেষত থকা খালী পাতখিলাক কি বোলে এই প্ৰশ্নটোৰ উত্তৰটো হ'ল কিতাপৰ প্ৰথম আৰু শেষৰ পাতখিলাক উৰন্ত পাত বোলে। চাৰি নম্বৰ প্ৰশ্নটো হ'ল কোনবিধ গছক স্বৰ্গৰ উদ্ভিদ বুলি কোৱা হয় এই প্ৰশ্নটোৰ উত্তৰটো হ'ল নাৰিকল গছক স্বৰ্গৰ উদ্ভিদ বুলি কোৱা হয়। পাঁচ নম্বৰ অন্তিম প্ৰশ্নটো হ'ল মাত্ৰ সাতটা শব্দৰে একিলা আহত পাতত কোনে বিশ্বৰ আটাইতকৈ চুটি কবিতাটো লিখি উলিয়াইছিল সময় আৰম্ভ এই প্ৰশ্নটোৰ উত্তৰটো হ'ল গোবিন্দ কুমাৰ বিশ্বাস তেওঁ মাত্ৰ সাতটা শব্দৰে একিলা আহত পাতত বিশ্বৰ আটাইতকৈ চুটি কবিতাটো লিখি উলিয়াইছিল আৰু এই কবিতাটোৰ নাম আছিল নাৰী। বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এইটো প্ৰশ্ন অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাব আমি অহা হেতেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10 গৰাকী নাম উল্লেখ কৰিম। মোৰ এই প্ৰশ্নকেইটা চাই যদি আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ প্লিজ নাপাহৰিব।